পতং গোটে স্নোফলৰ মেমৰিখিনি আহি গৈছে এতিয়া ভাবি আছো কি কৰোঁ। হেল্ল' নমস্কাৰ, দিছ ইজ দীপজ্যোতি এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল দীপজ্যোতি ব্লগছ। আজি বোলো ব্লগটো ষ্টাৰ্ট ইয়াৰ পৰাই কৰি দিওঁ, সদায়তো ঘৰৰ পৰাই কৰি থাকোঁ। আজি ওলাই আহিলোঁ, মাধৱক লগ পালোঁ। সি একচুৱেলি ৰাতিপুৱা মোক গ্ৰুপত মেছেজ, গ্ৰুপ এটা আছে আমাৰ, গ্ৰুপটোত মেছেজ দিছিলে কেইটা বজাত, তেনেকুৱা টাইমত দিছে। মই দেখিলোঁ, বোলো ক'ত যায় ৰাইজ, ক'ৰবাত প্লেন আছে। তেওঁক তাক ফোন কৰিলোঁ, বাকী ৰাইজৰ খবৰ নাই। আৰু এটা ফোন কৰিলোঁ, তাৰো ইমান খবৰ নাই, তাৰ কাম আছে। দুইটাই ওলাই দিলোঁ আৰু, দুইখন বাইক লৈ এতিয়া ক'ত যাওঁ। বাকী নতুন বছৰ আজি 2 তাৰিখ, শুভেচ্ছা থাকিলে, হেপী নিউ ইয়াৰ। চ' পুৰণা বস্তুবিলাক পাহৰি এতিয়া নতুন বছৰক আঁকোৱালি ল'ব লাগিব। সকলোৱে ভালটো কামনা কৰিলোঁ আৰু মোৰো ভালটো কামনা কৰিব, যাতে যিবিলাক কাম ভাবি থৈছোঁ সেইবিলাক যাতে পূৰণ হয়, কষ্ট কৰিব পাৰোঁ, যাতে ধামাকা ধামাকা ৰাইড হওক, ধামাকা ৰাইড হ'ব লাগিব। ঠিক আছে, মটৰ ব্লক ছেটআপটো কৰি লওঁ, লগ পাই আছোঁ। বাৰু আগত মেডি গৈ আছে, আমি ক'ত যাম এতিয়ালৈকে ডিচাইডে কৰা নাই। একচুৱেলি মানে যাওঁ এইফালে আৰু, এই শ্বিলং ছাইডে যাওঁ বুলি, শ্বিলং মানে বৰাপানী ছাইডে যাওঁ বুলি ভাবিছিলোঁ, কিন্তু তাত যাওঁতে আমাৰ অলৰেডি টাইম দেৰি হৈ গ'ল ন। এতিয়া পাতিলে 9:50, আগৰবাৰ লাষ্টবাৰ শ্বিলং যাওঁতেতো 8টা বজাত শ্বিলং টাউন পাই গ'লোঁগৈ, 8টা বজাত শ্বিলং টাউন পাই গ'লোঁগৈ। এতিয়া যাওঁ এইফালে নগাঁও, নগাঁও ছাইডে গৈ আছোঁ। এইফালৰ পৰা কোন যে ছাইডে যাওঁ, যাওঁ কাজিৰঙা যাব পাৰোঁ, নহ'লে তেজপুৰ ছাইডে গৈ নামেৰি বা ভালুকপুং ছাইডে এপাক যাব পাৰোঁ। আজি ছানডে 2022ৰ আজি ফাৰ্ষ্ট ছানডে, আৰু ছানডে ৰাইডত আহিছোঁ। চ' ফুল গিয়াৰ্ছ পিন্ধি আহিছোঁ আজি, নিজকে কিবা এটা ভাল লাগে ফুল গিয়াৰ্ছ পিন্ধি থাকিলে। লাওখোৱা ৰোড উঠিলোঁ, এইটো লাওখোৱা ৰোড হয়, এটা চিধা যাম, 38 কিলোমিটাৰমান হয়, ডাইৰেক্ট নাৰিকলত উঠিম, তেজপুৰ ছাইডে গুচি যাওঁ। অঁ সেইফালে চিধা, এইফালেদি শ্বৰ্টকাট হয় মানে এইফালে গ'লে। You don't see the things I see, I'll tell you things you won't believe. Above the skies, overseas. এফালে আছে লাওখোৱা অভয়াৰণ্য, লাওখোৱা অভয়াৰণ্য হয় এখন, আৰু ডেঞ্জাৰ হেল লিখা আছেতো ইয়াত, ইলেক্ট্ৰিক আহে মানে। এইটো ৰাস্তাৰে আহি এতিয়া এইফালে আছোঁ, মানে লেফ্ট ছাইডে উঠি দিলোঁ। ৰাইট ছাইডে গ'লে যদি এতিয়া পিছফাল সিফালে যোৱা হয় মানে, সেইফালে কলিয়াবৰ মেইন হাইৱে যিটো কাজিৰঙা, সেইফালে যাব পাৰিলোঁ হয়, কলিয়াবৰ হাতবৰ কাজিৰঙা মেইন হাইৱে সেইটো আৰু। এতিয়া এইটো হ'ল তেজপুৰ লাইনৰ, চ' লেটছ গ' কলিয়াহোমৰা ব্ৰিজ পাম এতিয়া। To never give up, to never back down, you get through the storm. Even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Live your life, live your dream. তো মিছন চাৰিআলি পৰা ৰাইট ছাইডে আহি আছোঁ, ভালুকপুং আৰু নামেৰি ৰাস্তা একেই হেনো, মই ৰাস্তাটো চিনি নাপাওঁ। একচুৱেলি মাধৱে লৈ আহিলে, ক'ত আহোঁ কাৰণ ডিচাইড হোৱা নাছিলে ন, ডিচাইডে হোৱা নাছিলে ক'ত আহোঁ, ক'ৰবাত বোলো যাম আৰু দিনটোৰ ভিতৰত উভতি অহাকৈ। এইটো ৰাস্তাত আকৌ আহিম টাৱাং, যেতিয়া আহোঁ টাৱাং যাবৰ কাৰণে এইটো ৰাস্তাই আমাৰ। গুৱাহাটী মানুহৰ কাৰণে ৰূপা ৰাস্তা এটা আছে, ওৰাঙৰ ৰাস্তা এটা, ওৰাং ছাইডে যায় সেইটো, সেইটো যদি শ্বৰ্ট হয় গুৱাহাটীৰ পৰা আহিলে মানে এইফালেদি লং হৈ যায়। সিফালে ৰূপা ৰাস্তা এটা আছে, ৰূপা ওৰাং দি ৰূপা হৈ ওলাব পাৰে, তাতে বমদিলা ওচৰত ওলাই নেকি, সেইখিনি মানত ওলাই যায়গৈ মানে। আমাৰ নগাঁও মানুহৰ কাৰণে এইফালেদি শ্বৰ্ট আৰু, এইফালে তেজপুৰ হৈ আহি ভালুকপুং, এইফালে তেনেকৈ গৈ থাকিলেই ভালুকপুং আগলৈ পাই যায়। তো দেখাম, মই টাৱাং আহিম কেতিয়া, মই সময় মিলাব পাৰোঁ বাৰু, চবফালে সুবিধা মিলি লওক, সময় বুলিয়ে নহয় অন্যান্য কথাও আছে। আহি আহি বালিপাৰা পালোহি, বালিপাৰা পৰা এতিয়া বৰ্ড চাওক, এতিয়া মানে এতিয়া মাধৱে মই ডিছকাছ কৰি আছোঁ, এই বৰ্ডখন দেখি আছোঁ, টাৱাং টাৱাং টাৱাংখন দেখি মানে আকৌ মানে আগৰ মেমৰিবিলাক আহি গৈছে, মানে এইফালেদিয়ে গৈছোঁ ন টাৱাং, গোটেই স্ন'ফলৰ মেমৰিখিনি আহি গৈছে। এতিয়া ভাবি আছোঁ কি কৰোঁ, তাকে চাওঁ কি কৰোঁ, ডিচাইড কৰি ল'ম বাৰু। দিয়ক, পাহাৰটো একদম দেখা ষ্টাৰ্ট হৈছে আৰু, এই পাহাৰ অকণ দেখিছোঁ, গৈ পৰা দেখাব পৰা নাই, কিন্তু মই দেখিছোঁ, মোৰ চকুৰে দেখিছোঁ পাহাৰ। লাইফ ইজ এ জাৰ্ণি কমপ্লিটেড।
after whiskey driving risky. Yate gosbo color to kon ronga ronga lagise. Not easy from the start. There were days when I fell apart. Just keep following your heart. Keep that hope, cause it's hope that dies the last. To never give up, to never back down. I believe it's true. Every day the sun rises again for you. Hills, hills, all our hills. We are if married, divorce speed. Yes. Yeah, I got that like the palu there. Fill the cup, don't hug them. Wow, what a line, man. We are extra manu here. I can get creative man a line likhi bo karna. এটা জায়গা পালোহি এইটো জায়গা হল ভালুকপুং ভালুকপুঙত আহি মানে আপোনালোকে ভাবিছিল চাগে ৰাস্তাৰ বোৰ্ডবিলাক দেখি অৰুণাচল গৈ আছে নেকি ল'ৰা কিন্তু নাই অৰুণাচল যাম কিন্তু অলপ ৰৈ লওঁ লাহে ধীৰে যাম কিন্তু আজি চানডে আৰু নতুন বছৰ বুলি প্ৰথম চানডে নতুন বছৰ সেইটো কাৰণে চানডে ৰাইড এটাই বুলি কৈ দিওঁ বহুদিন বাইকখন লৈ যোৱাই নাই কালি সেই ৰাইডিং গিয়াৰ্ছবিলাক আৰু কালি ন কালি নে পৰহি মানে মই চাই আছিলোঁ বুটযোৰ চাইছোঁ বোলো ভাবিছে চাগে এমাহ পৰি আছে ই ক'লে কোনো নাযায় নেকি তেনেকৈ বুলি ভাবিছে চাগে তাৰপৰা মই ভাবিছিলোঁ চানডে কিবা এটা কৰিব লাগিব যোৱা কথা আছিলে কিন্তু লগৰ এজনৰ মানে কেঞ্চেল হ'ল কিবা কাৰণে কাম এটা ওলালে কেঞ্চেল হৈছিলে ত' ৰাতিপুৱা সেই মাধৱে কৈছিল যে কৈছিলোঁ অলপ আগত চ' মানে আহিলোঁ এনেই ওলাই আহি আহি পালোহি ভালুকপুং তাৰপৰা ভাবিছিলোঁহে বোলো টাৱাঙে গুচি যাওঁ নেকি কিন্তু সময়ৰ আছে আকৌ কাইলৈ কামো আছে ন সেইটো কাৰণে মানে আজি দিনদিয়াকৈ আহিলোঁ আকৌ উভতি যাম ভালুকপুঙৰ পৰা বেছি দূৰ নহয় নহয় 98 মান হয় 98 তেনেকুৱাই হয় আপ ডাউন 200 হৈ যাবগৈ আৰু গধূলি মানে পাই যামগৈ ঘৰ তেনেকৈয়ে আহিলোঁ বাকী আহি মানে ভোক লাগিছিলে সেইটো কাৰণে খোৱা বোৱা কৰি দিলোঁ লৈ আহিছিলোঁ ইয়াতে নদীখন আছে এইফালে নদীখন এয়া পাহাৰ বাকী পুৰা ৰ'দ চ' আমি এয়া টেণ্ট লৈ আহিছোঁ এইটো টেণ্টটো আমাৰ এইটো এই টেণ্টটোত মেদি অকণ ৰেষ্ট লৈছে ইয়াতে সেই তাতে এইখিনিতে আপোনাৰ তাতে এইখিনিতে মানে দলং এখন বনোৱা আছে তাতে দলংখনৰ সেই মূৰতে সেইখিনি বাইক ৰখোৱা আছে আমাৰ বাইকখন তাতে থৈ আহিছোঁ ইয়াতে পিকনিক চলি আছে পুৰা এতিয়া বেকগ্ৰাউণ্ডত ধুনীয়াকৈ দেখা পাব পাহাৰখিনি মই গৈছোঁ যোৱা বছৰ বুলি ক'ব লাগিব কাৰণ দুদিন পাৰ হৈ গ'ল এতিয়া নতুন বছৰ সোমালে যোৱা বছৰ মাৰ্চৰ লাষ্টত মই অৰুণাচল গৈছোঁ তেতিয়া মই ব্লগ বনোৱা ষ্টাৰ্ট কৰা নাই আৰু বাইক নাছিলে মাধৱৰ বাইকত লৈ গৈছিলোঁ ত' নিজৰ বাইকখন লৈ মই অৰুণাচল নিশ্চয় যাম টাৱাং মই এক্সপ্ল'ৰ কৰিমেই মই নিজৰ বাইকখন লৈ বাকী তেতিয়া মই মটৰ ব্লগ বা ব্লগিঙত পূৰা দেখাই দিম অৰুণাচলখন মোৰ ভিউৱাৰ্ছখিনিও যাতে দেখা পায় বস্তুখিনি thank you.
পিকনিকৰ জায়গা পা উলা আহিলো পিকনিক মানে আমাৰ পিকনিক নহয় নে পিকনিক প্লেস ভালুকপুং বাই বাই ভালুকপুং क्या ही बोले अब क्या ही बोले भाई साहब इतना मैंने कि हल बालीपारा आम मैं भालुकपुंगे बालीपारा लब लगे सीधा माधव सब लेफ्ट लेफ्ट बोली भाविले मैं तार वर्ष आसो सीओ मोर वर्ष रास्ता भूल हल विश्वनाथ चारे पालगे एक ऊरपा मोर डाउट हो उभति आलो बीस कलोमीटर डाउट बैपास देखिए मैं बैपास बोलो मन ना তেজপুৰতে যদি ৰাস্তা ভুল হয় তেন্তে কি হ'ব ছিকিমখন ছিকিম কেনেকৈ ঘূৰি আহিলোঁ 38 কিলোমিটাৰ গুচি গ'লোঁ বা বালিপাৰাৰ পৰা 38 কিলোমিটাৰ গুচি গ'লোঁ এতিয়া ৰিটাৰ্ণতে চাইজ 30 কিলোমিটাৰ যাব লাগিব অলৰেডি আমি আহিলোঁ এতিয়া 20 কিলোমিটাৰমান বাকী আছে আৰু গান এটা মনত পৰিছে গান ইটছ মাই লাইফ ইটছ নাও অৰ নেভাৰ আহি ঘর পালোহি এতিয়া বাজিছে 9:30 পালোহি এতিয়া ফ্রেশ হয়ে আহিলো মানে কি সোনকালে পালো হয় কিন্তু দেড় ঘন্টামান লস হল কারণ ভালপুঙপা আহি থাকোতে বালিপাড়াপা সিধা আহিব লাগিছিলে ডাইরেক্ট সেফলপা লেফট গুছি গলো লেফট গুছি গৈ 38 কিলোমিটার গুছি গলো মানে হেতু বিশ্বনাথ চাৰিআলি রাস্তা বিশ্বনাথ চাৰিআলি পাও পাও রাস্তাটো অচিনাকি লাগিছে মো অলরেডি কিন্তু মানে পটকৈ ই মেডি গৈ আছে আৰু মোৰ তাৰ ভৰসাত গৈ আছোঁ সি আকৌ মোৰ ভৰসাত গৈ আছে মানে দুইটা চলো চলো গৈ আছোঁ ন বোলো সি চিনি পাই চাগে মোৰ অচিনাকি অচিনাকি কিবা এটা লাগিছিলে কিন্তু মানে হৈ গ'ল আৰু খেলি মেলি তাৰপিছত ৰখি পেলাই মেপ চাইছোঁ অঁ বিশ্বনাথ চাৰিআলি পালোহি জমনি সেইটো জমনি হ'ল তাৰপিছত সেই ৰিটাৰ্ণ হ'লোঁ মানে ডেৰ ঘণ্টামান লছ হ'ল আৰু 38 কিলোমিটাৰ্ছকৈ আকৌ উভতি আহিবলগা হৈছে 38 কিলোমিটাৰ চ' আকৌ বালিপাৰা পাই আকৌ তাৰপৰা আহিছোঁ আহি এতিয়া ঘৰ পালোহি আজি অলপ ভাগৰ লাগিলে চ' এতিয়া মানে অলপ এনাৰ্জিটো ডাউন হৈ আছে অলপ ভাগৰ ভাগৰ লাগি আছে এতিয়া ডিনাৰটো কৰি ডাইৰেক্ট শুই যাম আৰু যদি ভিডিঅ' চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু পিছত লগ পাম বাই বাই